সেই যে সৰু সৰু শিলগুটিবিলাক চাউলত মিহলাইছিলি নেছৰ মেচিনৰ তেলখিনি মিঠাতেলত মিহলাইছিলি নে ৰাতিয়ে আৰু চেনীত পানী ঢালিছিলি নেছো বেছ বেছাকাই পূৰ্ণিমা দেখোন গা ধুবলৈ গৈছে বৰগৈ কৃষ্ণ কৃষ্ণ ককাইদেউ নবৌ দেখোন ঘৰত নাই তেনেস্থলত পূৰ্ণিমাক কেলে মিছা কথাষাৰ নুকোলা মোৰ কৃষ্ণ কৃষ্ণ সামৰিক খেতিৰ লগতে আমি মহিলাসকলেও এখন পাঠ শিল্প অনুষ্ঠান খুলিম নৱ কিন্তু আমাৰ লগত দিব লাগিব নৱৰেৰ কথা নৱৰেহে জানে নৱগামাক লাগিবই তুমি এনে লখিমী নৱ পাইছা লখিমী বাহিৰৰ পৰা দেখিবলৈ ধুনীয়া কিন্তু ভিতৰি মোৰ কি অশান্তি কোনেও নেজানে অ পূৰ্ণিমা মই মানুহটো জ্বলি পুৰি মৰিছো শান্তি দেৱি গাভৰু মই তোৰ কথাকে চিন্তা কৰি আছো তই আজি মানে সামৰিক খেতি ন কি কথা তোক ৰজাৰ সুখত ৰাখিল তই মোক দকৰিবি তই মোক চৰিয়ালি বাৰু চৰিয়ালি চৰিয়ালি এনেবোৰ কথাত তই এটা চৰ খোৱাটো একো লাজৰ কথা নহয় তোক কিন্তু সতকাই নেৰিছ হলি মই বাহিৰৰ পৰা সকলো শুনি তুমি ইমান জঘন্য বুলি ভবা নাছিলো মাকেটি চৰতে দাঁত উকৰি যাব চুই চোৱা কি কলি নোৱাৰো এবাৰ চুই চোৱা এবাৰ চুই চোৱা চিকা মাৰি মই হাত নুগুন্ধাও নহয় মৰাতকৈ তই দেখোন মোৰ ঘৰত এই কাপোৰ দেখুৱাইছ চুৰুণী ওলা ওলা বুলিচোন ভিক্ষাৰী জীয়েক সাময়িক খেতি কৰোৱাম যা এই অপমানৰ পুতক যদি তুলিব নোৱাৰো মোৰ নাম উমা মহাজন নহয় আপোনালোকৰ আঁচনিখন বেছ সুন্দৰ হৈছে অৱশ্যে মাজে মাজে দুই এটা সৰু সুৰা ফুল মই আণ্ডাৰলাইন কৰি দিছো আমাৰ ডিৰেক্টৰ স্ৱৰ্ডেও প্ৰশংসা কৰিছে গতিকে অতি সোনকালেই আপোনালোকে টকা পাব লাগে ধন্যবাদ মই তেন্তে অহা সপ্তাহত আহিম ভাল বাৰু আপুনি আজি টাউনতে থাকিব নে উভতিব এই চাৰি বজাৰ পাছতো উভতিম তেন্তে আপুনি দুই মিনিট বহক মোৰ ঘৰ বাছ ষ্টেণ্ডৰ কাষতে আপুনি মোৰ গাড়ীতে যাব পাৰিব কেৱল মাজতে পাঁচ মিনিটৰ কাৰণে নিৰ্মল হাজৰিকাৰ ঘৰত সোমাব লাগে ঘৰত আছেনে নাই দেউতাৰ শৰীৰ অলপ বেয়া বিচনাত আছে আপুনি একেবাৰে বেডৰুমলৈকে যাওক

ছাৰ যোধিষ্ঠিৰেও এবাৰ মিছা কথা কৈছিল কিন্তু এই উমাৰাম মহাজনে জীৱনত মিছা কথা অন্যায় কৰা মনত দেখোন নকৰে ছাৰ তুমি তেনেহলে দবল যুধিষ্টি নহয় জানো বাৰু কোৱাচোন মহাজন গাঁৱত সামূহিক খেতি কৰিব তাক মোৰ মাটিত লাভ লোকচান লাভ লোকচানৰ কথা কবলৈ হলে ছাৰৰহে লোকচান হব কাৰণ সামূহিক খেতি কৰিলে ৰাইজে জানো এই উমা মহাজনক ধান বেচিব আৰু যদি মই ধান নে পাও তেতিয়া সারে নু কোৰ ধান পাব বাৰু তুমি জমা গৈ মাটিৰ বিচাৰ মই কৰিম শুনা সেই ভোগ গ্ৰামৰ লৰাজনৰ নামটো কি আছিল গাঁৱত আটাই তাক ধন পুনা বুলিয়েই জানে পিছে হ বাৰু তুমি যাব পাৰা যতীন দেউতাই মোক মাতিছিলে ছাৰ যতীন কালিলৈ তুমি এবাৰ কদমকলি গাঁৱলৈ যাব পাৰিবানে কিন্তু কালিলে যে মই তেজপুৰলৈ মিষ্টাৰ দাস আৰু খাকলীয়া কানিবলৈ যোৱা কথা অ হলে এবার কিন্তু মাটি বারীর কথা একই জানে। তথাপি ও বিশেষ সকামত কদমকুলি গাঁলে যাব কদমকলি হ্যাঁ ইয়ারপাড়া পঁয়ত্রিশ মাইল মান দূর হব তোর জন্ম কিন্তু সেই কদমকলি গাঁতে হয়েছিল গোটে বিষয়টো মানে তোক রাতে ডিনার টেবুলত বুঝাই কম

হেমন্ত শইকীয়া ইয়াত আছে নেকি মাক দিয়াচোন ককাইদেউ আহকচোন আহক আলহী আহিছে পংকজ একাদশী দ্বাদশী ত্ৰয়োদশী চতুৰ্দশী পূৰ্ণিমালৈ এতিয়াও বহুত বাকী পূৰ্ণিমা পূৰ্ণিমা নমস্কাৰ খুন্দা মাৰি দিছিলো হা পূৰ্ণিমা ইয়াৰ ভিতৰতে তহঁতৰ খুন্দিয়া খুন্দিও হৈ গল অথচ মই গমেই নাপাওঁ আকৌ আহিব ফুৰিবলৈ আহিল নিশ্চয় নহয় অ' দেউতাই পঠিয়াইছিল তদন্ত কৰিবলৈ তদন্ত অ হেমন্ত তই ভোগৰাম শইকীয়াৰ পুতেক ধন পোনা চিনি পাওঁ নেকি ভালকৈ পাওঁ কেইলে সেই ধন পোনা বোলে কিবা লিডাৰ হৈ সামূহিক খেতি কৰিবলৈ ওলাইছে সেইটো ধন পোণাৰ অপৰাধ হ'ল নেকি অপৰাধ একো নাই বৰঞ্চ মই কম সেই প্ৰচেষ্টা খুবেই প্ৰশংসনীয় কিন্তু কথা হৈছে সেই ধন পনাই বোলে দেউতাৰ দুপোৰা মাটিতো ট্ৰেক্টৰ চলাব তোৰ দেউতাৰো ইয়াত মাটি আছে নেকি সেইবোৰৰ মই একো ভূ নাপাওঁ ভাই কথাটো হৈছে কোনোবা ভোগৰাম শইকীয়াই দুবছৰৰ আগতে দেউতাক দুপোৰা মাটি দুহেজাৰ টকাত বিক্ৰী কৰিছিল আৰু সেই মাটিতে হেনো পুতেকে ট্ৰেক্টৰ চলাব নোহোৱা হলে হলটো দুখীয়া মানুহৰ ঘৰলৈ আহিছে কিনো নিম খাওকচোন খাবই লাগিব অ কি কৈছিলি কোনোবা ধন শুনাই তোৰ দেউতাৰ মাটিত ট্ৰেক্টৰ চলাব পংকজ ভোগৰাম হয় কিয় মোৰেই দেউতা আৰু ময়ে ধন শুনা তই তই সঁচাকে কৈছিলে সিমত অ দেউতা আহিছে অ পংকজ গোপাল বগৰাম এয়া আমাৰ সেই নিৰ্মলৰ ল'ৰা নহয় সিমান ডাঙৰ হ'লা বেষ্ট বেষ্ট থিয় হৈ থাকিলা যে পঢ়া পঢ়া আয়ো পূৰ্ণিমা চাহপানী তুমি খোৱাবিনে বগৰাম তুমি বহা মই অকণমান ভিতৰৰ পৰা আহোঁ দেউতা আমাৰ যে সেই পশ্চিম খণ্ডত পাঁচফুৰা মাটি আছে তাৰে দুপুৰা আপুনি দুবছৰ আগতে নিৰ্মল হাজৰিকাক বিক্ৰী কৰিছে নেকি নহয় নহয় বিক্ৰী মই কেলেই কৰিম কথাটো ইমান দিনে তোৰ পৰা গোপনে ৰাখিছিলো জাল চাটোৱে দুখ পাৱ মাৰৰ অসুখৰ সময়ত আৰু তোৰ এম এ পঢ়াৰ সময়ত দুপুৰা মাটি নিৰ্মল হাজৰিকাৰ ওচৰত দুবছৰৰ বাবে বন্দুকীহে দিছিলোঁ সময় প্ৰায় উকলি গৈছে নাই নাই বিক্ৰী মই কৰা নাই তেন্তে দেউতাই ভীষণ অন্যায় কৰিব খুজিছে তেনেকৈ নক'বা পংকজ জ্বলন্ত সত্য কথা এটা ক'বলৈ মই দিধাবা লাজবোধ নকৰোঁ কাৰণ দেউতাই আগতেও এইদৰে জাল জালিয়াতি কৰি বহুতৰে সম্পত্তি আত্মসাত কৰাৰ কথা মই জানো চহৰত এই কথা সকলোৱে জানে দেউতাৰ চোৰাং কাৰবাৰৰ কথা অৰ্থলিপছাৰ কথা পংকজ নাজানা হেমন্ত আমি চহৰৰ বাটত ওলালে যেতিয়া মানুহে দেউতাৰ বিষয়ে সুমন্তব্য দি আমাক ইপিকিং কৰে আমি দুই ককাই ভনে কি অনুভৱ কৰো তহঁতক বুজাব নোৱাৰো নহয় পূৰ্ণিমা দেউতাৰ এই অন্যায়বোৰৰ দিন প্ৰতিবাদ কৰিম বুলি মই মনে মনে ভাবি আছিলো কিন্তু সেই দিন যে ইমান সোনকালে আহিব মই ভাবিবই পৰা নাছিলো সময় এটাৰ প্ৰমাণ দিব পূৰ্ণিমা যদি সচাক আপনার অন্যায় প্রতিবাদ করবলে হঠাৎ আছে তেন্তে আমার হতে হাত মিলাও আমি হাত মিলালো মাথরুম ভোলা নামত খাব চল্লিশ হাজাৰ টকা লাভ কৰিম এই দাস কাপোৰ ওপৰতেতো আমাৰ কোনো চিন্তা নকৰিব মইতো আছোৱেই এসপ্তাহৰ ভিতৰত মোৰ ৰেডিঅ' গান নাপালে আপোনালোকৰ কদমকলি গাঁৱৰ ধানৰ মিলৰ লাইচেঞ্চ কেনচেল পংকজ আহিলে নে খবৰটো লোৱাচোন আপোনাৰ লগত মোৰ এটা ৰখো এই ঘৰ এই পৰিৱেশ দাদা এই কথা ভাবি ভাবি ৰাতি মই কিমান কান্দো কোনেও নাজানে দেউতাৰ আচৰণত মনটো